এখন বিয়াক লৈ ব্যাপক চৰ্চা চলিছে নগাঁৱত। যোৱা 27 নৱেম্বৰত নগাঁও কুজিদাহত আড়ম্বৰ পূৰ্ণভাৱে অনুষ্ঠিত হৈছিল বিয়াখন। নিমন্ত্ৰিত অতিথিৰ উপস্থিতিয়ে বিয়াঘৰত সৃষ্টি কৰিছিল উদুলি মুদুলি পৰিৱেশ। একে গাঁৱৰে দীপজ্যোতি আৰু নিভাৰাণীৰ যুগ্ম জীৱনৰ বাবে শুভেচ্ছাও জ্ঞাপন কৰিছিল বহুজনে। কিন্তু কেনা লাগিল বিয়াৰ ফুলসজ্জাৰ নিশা। খুবা খুবুনি ভোজ ভাত খাই সকলো ঘৰ মোৱা হোৱাৰ পাছতে হুলস্থুল লাগিল দৰা ঘৰত। খুবাইৰ দিনাখন মই বিচাৰি আছো, প্ৰথমতে ভৰি ধুবলৈ মাতি আছো। তাই ভৰি ধুবলৈ প্ৰথমতে ক'লে এবাৰ যাম, গৈছোহে বুলি ক'লে। তাৰপিছত আহি পেলাই মই বিচাৰিলোহি, আহা আহা বুলি ক'লোঁ, বোলো কাপোৰ সলোৱাহি, ভৰি ধোৱাহি। তাৰপিছত আহি ৰুম প্ৰথমতে তাইটোত চালোঁ, নাই। তাৰপৰা সিফালে চালোঁ, নাই। ইটোতো চালোঁ, নাই। এটাতো যেতিয়া নাই, চোতাললৈ আহি চালোঁ, ইফালে সিফালে তাই ফোন কৰি আছিলে, সেই তাতো নাই। তাৰপিছত হুলস্থুল লগাই দিলোঁ, চবকে বোলো মোন ক'লে গ'ল, মোন চোন ইয়াত ক'তোৱে নাই। এদিন পূৰ্বে বিয়া পাতি অনা একে গাঁৱৰে কইনা নিভাৰাণী নাই দৰা ঘৰত। সকলোতে বিচাৰ খোচাৰ কৰিও কইনাক নাপায় আৰক্ষীৰ কাষ চাপিল দৰা আৰু কইনাৰ ঘৰৰ পৰিয়াল। যিগৰাকী নাৰী কইনা, তাইৰ ফুলসজ্জা নিশা, তাই নিশা ফুলসজ্জা নিশা বিচনাত থাকিব লাগে। তাই যে পলাই গৈ বেলেগ পুৰুষৰ লগত, প্ৰেমিকৰ লগত যেতিয়া নিশাটো যাপন কৰিব, এক্টিং কৰি আহি তাই যেতিয়া পথাৰত এক্টিং কৰি আহি যেতিয়া কাৰোবাৰ চোতালত শুই থাকিব, তেনেকুৱা এগৰাকী নষ্ট মহিলাক মই কেতিয়াও ৰাখিব নোৱাৰোঁ। এনেওতো তেওঁলোকে বাৰু কিবা ভালপোৱাৰ মাজতো এনেও খুট খুট খাট খাট লাগেই বাৰু। তেওঁলোকেতো এবছৰ ভালপোৱা বুলিয়ে কৈছে বাৰু। নিশা কোনো সুংসূত্ৰ নোপোৱা কইনা সোমবাৰে পুৱা ৰহস্যজনকভাৱে উদ্ধাৰ হ'ল গাঁৱৰে এখন খেলপথাৰত। অচেতন অৱস্থাত উদ্ধাৰ হোৱা কইনা নিভাৰাণীক পৰিয়ালৰ লোকে আৰক্ষীৰ সহায়ত ভৰ্তি কৰিলে নগাঁও অসামৰিক চিকিৎসালয়ত। অৱশেষত মঙলবাৰে সম্পূৰ্ণ চেতনা ঘূৰাই পোৱা নকইনাক লৈ এতিয়া সৃষ্টি হৈছে আন এক সমস্যা। কইনা কোনো মাত নাই, বৌ তেতিয়া চিঞৰ হৈ গৈছে, ময়ো আচৰিত হৈছোঁ। বৌয়ে বিচাৰ খোজা কৰিছে, মই যেতিয়া বিচাৰ কৰিছোঁ খোজা কৰিছোঁ, নাই আপোনাৰ কইনা নাই। ধুমধাম দাদাই মই বাইকখন লৈ গৈ কইনা ঘৰ পালোঁগৈ। কইনা গৈ গোটেইকেইটা ৰুম চাইছোঁ, টৰ্চ মাৰি মাৰি, নাই। সিহঁতক কৈছোঁ যে তহঁতে কইনা কি কৰিলি, প্ৰশ্ন কৰি মেলি ফটাফট গুচি আহিছোঁ। আহিয়ে ইয়াত গোটেই মানুহখিনি গোটাই আমি জালুৰী থানা গুচি গৈছোঁ। চিকিৎসকে ঘৰলৈ যাবলৈ অনুমতি দিয়া কইনাক এতিয়া গ্ৰহণ নকৰে দৰা আৰু দৰাৰ পৰিয়ালে, যাক লৈ দৰা আৰু কইনা ঘৰৰ মাজত সৃষ্টি হৈছে তীব্ৰ অভিযোগ আৰু প্ৰতি অভিযোগৰ যুঁজ। মই সেই মহিলাগৰাকীক ৰখাটো আমাৰ যিখন যোৱাকালি সমাজ বহিছিলে, মই সম্পূৰ্ণ ৰাইজক দিছোঁ, মই ৰাইজক দিছোঁ। চিকিৎসালয়ৰ বিচনাত থকা নকইনাৰ মতে খুবা খুবুনিৰ ভাত খোৱাৰ পাছতে তেওঁ অচেতন হৈ পৰিছিল আৰু তাৰ পিছত কোনো কথাই তেওঁৰ মনত নাই। মোৰ সেইদিনাখন খুবাৰী আছিলে, খুবাৰী দিনাখন মই আলহীখিনিক তামোল চামোল দিছোঁ, মই ভাত পানী দিয়া লগা নাই, ভাত পানী খাই বৈ লাষ্টৰ বেটছত মই ভাত খাইছোঁ। মোৰ হাজবেণ্ড আৰু আছে ওচৰ চুবুৰীয়াৰ লগত, ভাতকেইটা খাই লৈ পেলাই অকণমান 10 মিনিটমান উঠিছোঁ। উঠি পেলাই মই ক'ব নোৱাৰা হৈছোঁ, মানে মোৰ কি হৈছে মই গম নাপাওঁ। মাথাটো কিবা ৰাইজাই কৰিছে নে ঘূৰাইছে নে কি হৈছে। আহি পেলাই আগফালৰ চকী এখনতে বহি দিছোঁ, বহি দি পেলাই অকণমান আগবাঢ়ি পেলাই আলহীক আগবঢ়াইছোঁগৈ। আগবঢ়াই আহি মই ক'ব নোৱাৰোঁ আৰু কি হৈছে মই গম নাপাওঁ। এতিয়া 1 ঘণ্টামানৰ আগতহে মই গম পাইছোঁ যে মই চিভিলত পৰি আছোঁ বুলি। ইয়াৰ উপৰি কইনাৰ পৰিয়ালে দৰা পৰিয়ালৰ এয়া এক পৰিকল্পিত ষড়যন্ত্ৰ বুলি অভিযোগ কৰিছে। আনহাতে দৰা দীপজ্যোতিয়ে কইনাই স্ব ইচ্ছাৰে তেওঁ ভাল পোৱা আন এজনৰ লগত সেই নিশা পলাই যোৱা বুলি অভিযোগ কৰি কইনাক কোনো কাৰণতে গ্ৰহণ কৰা নহ'ব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে। মই সেই মহিলাগৰাকীক ৰখাটো আমাৰ যিখন যোৱাকালি সমাজ বহিছিলে, মই সম্পূৰ্ণ ৰাইজক দিছোঁ, মই ৰাইজক দিছোঁ, মই ৰাইজক দিছোঁ। যিগৰাকী নাৰী কইনা, তাইৰ ফুলসজ্জা নিশা, তাই নিশা ফুলসজ্জা নিশা বিচনাত থাকিব লাগে। তাই যে পলাই গৈ বেলেগ পুৰুষৰ লগত, প্ৰেমিকৰ লগত যেতিয়া নিশাটো যাপন কৰিব, এক্টিং কৰি আহি তাই যেতিয়া পথাৰত এক্টিং কৰি আহি যেতিয়া কাৰোবাৰ চোতালত শুই থাকিব, তেনেকুৱা এগৰাকী নষ্ট মহিলাক মই কেতিয়াও ৰাখিব নোৱাৰোঁ। তদুপৰি কইনাৰ পৰিয়ালে 10 লাখ টকা বিচৰা বুলি অনা অভিযোগো অস্বীকাৰ কৰিছে দৰাৰ পৰিয়ালে। খুবা খুবুনি নিশা নাইকিয়া হোৱা কইনাক দৰা ঘৰে নিবলৈ অস্বীকাৰ কৰাত এতিয়া সমস্যাত পৰিছে কইনাৰ পৰিয়াল।
নামভৰ্তি চলি আছে। ইডিয়া ট্ৰাষ্টৰ সহযোগত আৰু অসম মিডিয়া এণ্ড কমিউনিকেশ্যন ইনষ্টিটিউটৰ সৌজন্যত সাংবাদিকতাৰ তিনিমহীয়া, ছয়মহীয়া আৰু এবছৰীয়া ব্যৱহাৰিক পাঠ্যক্ৰম। শিক্ষণ কালত ডিজিটেল মিডিয়া প্লেটফৰ্মৰ সৈতে কাম কৰাৰ সুযোগ। যোগাযোগ এক্সেল জুনিয়ৰ কলেজ মাৰোৱাৰীপট্টি, বেংক অৱ বৰোদাৰ সমীপত, নগাঁও অসম। যোগাযোগ 9101050684।